Hello friends, welcome back to the channel. Aku eta notun video le apnaloko koluke swagatam janaisu. Asu etia ami sapakuri road aru etia sapakuri doror pura direct high road hoy olam ami aru etia norotome ATM mot goise mane ATM mot goisilu ami paskhon man kintu paskhon ATM e bondho asil mane kisuman asil out of service aru logote kisuman bondho asil tar babe etia paise ATM etia sapakuri high road paisu etia ami lobo lagibo right side aru sidai gale babo apnaloke agrama একদম সিধা আর এটা যাব লাগিব আমি ইনফিনিটি তো আমি এটা যাব লাগিব লেফট সাইডে দি আর এইপটে দি গলে পাবো আপোনালোকে অভয়াপুরি আমি যাম ইফালে লেফট সাইডত মানে বিজনি মানে আসলতে বিজনিত গই থকা নাই আমি আমি গই আছো সৰ্বগৰ পিনে অলপ উলাই আহিলো ঘৰৰ পৰা মানে কিমান দিন ঘৰত থাকি মানে ভাল লগা নাই ঘৰত থাকি থাকি তো অলপ উলাই আহিলো আৰু আপোনালোককো দেখুৱাও কত গই আছো তো ভিডিওটো চাই থাকক গম পাব এতিয়া সৰ্বভোগ পাৰ হৈ আমি আহি পালোঁ বেকী আৰু এতিয়া বেকীত আহি পাইছোঁ আৰু এতিয়া আমি ক'ত আহিছোঁ চাওক ইয়াৰ আহি পালোঁ ৱাও আমি পাৰ্কিং কৰিব লাগিব ইয়াতে ইয়া আজি চশমা চশমা পিন্ধি লৈ কিনে একদম মজা ভিডিঅ' তো এতিয়া আমি আহি পালোঁ মাইহাং রিজর্ট আহি পাছো আৰু গাড়ী থৈছো পার্কিংত আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাম কেনেকুৱা কি আছে সেইবিলাক আপোনালোকক দেখুৱাই আছো ভিডিঅ'টোত আৰু মই চাওক এয়া এইটো সন্মুখৰ ভাগ এইপিনেদি সোমাই যাব লাগিব আৰু বহুত ধুনীয়া পৰিৱেশ আপোনালোকক দেখুৱাই আছো কাষতে কিবা মানে নদী আছে এইটো কাষতে নদী আছে আৰু লগতে ইমান ধুনীয়া পৰিৱেশ মানে নদীৰ মাজত এইটো এনেকৈ দ্বীপ টাইপৰ আৰু কি দ্বীপ আৰু এই দুটা কিবা ঘৰ আছে বহুত ধুনীয়া ধুনীয়া লগা তাৰে ওপৰত উঠিব পাৰি তাৰে ওপৰৰ পৰা এটা দৃশ্য দেখুৱাই আছোঁ চাই থাকক আহক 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 তো এতিয়া ইয়াৰে ওপৰত এবাৰ উঠি চাম বলক ঘূৰি ঘূৰি উঠিব লাগিব ৱাও ৱাও আৰু ইপিনে এটা ঘৰ আছে ধুনীয়া আৰু বাকী বহুত ধুনীয়া লাগিছে চাওক আৰু ইপিনে কৈ আছোঁ এতিয়া আহিলোঁ ইয়াতে অলপ ৰখিছোঁ ঠাইটো অলপ চাই আছোঁ আপোনালোককো দেখুৱাই আছোঁ লাহে লাহে আৰু এই ৰিজৰ্টখনৰ পৰা ভূটান পাহাৰখন ইমানেই বেছি ধুনীয়াকৈ দেখা পোৱা যায় না চাওক মই আপোনালোকক ভালকৈ দেখুৱাইছোঁ এইখন চাওক ভূটান পাহাৰখন ইমান ধুনীয়াকৈ দেখা পোৱা গৈছে আৰু মই ভূটানলৈ যাম বুলি পিছলৈ ভাবি আছোঁ যদি ভগৱানে ভালে কুশলে ৰাখে নিশ্চয় যাম আপোনালোকে ভিডিঅ' পাবই পাব এনেইতো এইখন চালে কিবা মানে মই চাইছোঁ নেটত ৰিজৰ্ট বুলি লিখা আছে কিন্তু ৰিজৰ্ট হয়নে নাই সেইটো মোৰ সন্দেহ আছে মানে থাকিব পাৰেনে নাই মানে ঠাইটো দেখি আছোঁ বেছি ডাঙৰ নহয় সৰু অলপ তো কি হয় চাওঁ এইফালে গৈ অলপ আগত নাকি ইয়াতে আহিছোঁ যিহেতু অলপ কিবা খোৱা ধোৱাৰ ব্যৱস্থা কৰোঁ আৰু আমি ইয়াতে সোমাইছোঁ আৰু ইয়াতে কাষতে এটা নদী আছে চাওক এইটো নদী আৰু ইয়াতে খানা খানা আৰু আহিব ইয়াতে বহুত ধুনীয়া লাগে ভাল মজা একদম ধুনীয়া ঠাই আজি আমি সবাতোকৈ দামী বস্তু খাম কিন্তু কম দামী দামী হয় কিন্তু কম দামী তো আপোনালোকেও মোচক দিয়কচোন মোচক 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 ইয়া তো এতিয়া হৈ গ'ল খানা পিনা আৰু খালোঁ বহুত দামী বস্তু কিন্তু কিমান টকা দামী 60 টকা নেকি মজা লাগিছে পেটটো ভৰি গ'ল খালি পেট ভৰিলে হ'ল সেইটোৱে মেইন কথা আৰু বাকী এতিয়া ৰিজৰ্ট দিছ ইজ নট ৰিজৰ্ট এইখন আচলতে ৰিজৰ্ট নহয় চাগে মোৰ জনা মতে আৰু মই যিখিনি দেখা পালোঁ ইয়াৰে পৰিৱেশখিনি চালোঁ ৰিজৰ্ট নহয় চাগে মানে কিয় ৰিজৰ্ট থাকিলে এইটো বেলেগ এটা মানে কটেজ থাকে বা কিবা থকা ঠাই যেন থাকে কিন্তু ইয়াতে এনেকুৱা লাগিছে মানে থকা ঠাই নাইয়ে মানে এনেকুৱা হয় বস্তুটো ৰামধেনু ধাবা যেনেকুৱা আমাৰ ৰামধেনু ধাবা ঠিক তেনেকুৱাই মানে মানে ধাবা টাইপৰ আৰু কি বস্তুটো তো এতিয়া আমি বাই বাই দিব লাগিব মানে কি কয় এইটো
মাইহাং রিজর্টক বাই বাই দিব লাগিব, এতিয়া যাব লাগিব ঘৰলৈ। আৰু বহুতেই বেছি ভাল লাগিল, মানে এনে অলপ ফুৰি আহিব এনে অলপ ফুৰিব আহিছোঁ, সেইবাবে অলপ ভিডিঅ' এটা বনাই দিলোঁ আৰু আপোনালোককো দেখুৱালোঁ মাইহাং ৰিজৰ্টটো কেনেকুৱা হয়। এইখনৰ মোৰ নাম লাগে, কিবা নাম দিব নেকি কমেণ্ট কৰিবি? অঁ, যদি নাম আছে কিবা আপোনাৰ মনত তেনেহ'লে কমেণ্ট কৰক। ইয়াৰ কালাৰটোৰ লগত মিলিব লাগিব কিন্তু, আৰু লগতে ইয়াতে মই কিবা কিবি অলপ ষ্টিকাৰ লগাম বুলি ভাবি আহিছোঁ, মানে মোৰ চেনেলটোৰ নামটো ইয়াতে, যাতে আপোনালোকে দেখিলে গম পাই যে অ' এইটো আহিছে, এইটো আহিছে, সেইটোৱে আৰু মোৰ গাড়ী, মানে যিটো ব্লগ। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে। তো যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰক, কমেণ্ট কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক, তেনেহ'লে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব থাকিব। আৰু এতিয়া বাই খাচাকা।